শ্ৰদ্ধাৰ ছাৰবাইদেউসকল, মই আপোনালোকৰ ৰাজীৱে আৰু এটা নতুন TLM লৈ আপোনালোকৰ ওচৰত উপস্থিত হৈছোঁ। আজি TLM হ'ল হৰবৰ্ণ কাৰ্ড। এই হৰবৰ্ণ কাৰ্ড আপোনালোকে ক্লাছৰুমত কেনেকৈ ব্যৱহাৰ কৰিব অলৰেডি ট্ৰেইনিঙৰ সময়ত গমেই পাইছে। মই তথাপি অলপমান কৈ দিছোঁ আৰু ট্ৰেইনিঙত যেনেকৈ আপোনালোকক কোৱা হৈছে ঠিক একেধৰণে আপোনালোকে ব্যৱহাৰ কৰিব। প্ৰথমে যে আপোনালোকে কাৰ্ডখিনিত লিখা হৰবৰ্ণ আৰু লগত থকা শব্দখিনি শুদ্ধ উচ্চাৰণেৰে পঢ়ি শুনাব। তাৰপিছত আপোনালোকৰ ছাত্ৰ ছাত্ৰীক আপোনালোকৰ লগত পঢ়িবলৈ দিব আৰু তাৰপিছত স্বতন্ত্ৰভাৱে পঢ়িবলৈ দিব আৰু তাৰপিছত তেওঁলোকে এই হৰবৰ্ণখিনি লিখিব পাৰে নে নোৱাৰে এইটো চাব। এতিয়া হৰবৰ্ণৰ লগত থকা এই যে শব্দবিলাক আছে সেই শব্দবিলাকৰ অৰ্থ তেওঁলোকক কৈ দিব আৰু ব্যৱহাৰিক জ্ঞান যাতে তেওঁলোকে লাভ কৰে আৰু তেওঁলোকে যাতে বৰ্ণৰ লগত চিনাকি হয়, ধ্বনিৰ সজাগতা যাতে বৃদ্ধি পায়, এইখিনি আপোনালোকে চাব। তাৰপিছত আহি গ'ল ডিকোডিং। এতিয়া এই যে হৰবৰ্ণবিলাক মিশ্ৰিতভাৱে আছে তাৰ পৰা ল'ৰা ছোৱালীয়ে ডিকোডিং কৰিব পাৰে নে নাই এইখিনি আপোনালোকে চাব। মূলত তেওঁলোকে পঢ়িব পাৰিব লাগিব, লিখিব পাৰিব লাগিব আৰু শুদ্ধকৈ ব্যৱহাৰ কৰিব পাৰিব লাগিব, উচ্চাৰণ কৰিব পাৰিব লাগিব। এইখিনি হ'ল এই কাৰ্ডৰ প্ৰয়োগ আৰু এই কাৰ্ড ব্যৱহাৰ কৰি পেলাই আপোনালোকে ল'ৰা ছোৱালীৰ মাজত এইখিনি কোৱালিটি বা স্কিল ডেভেলপ কৰিব লাগিব। স্কিলখিনি হ'ল পঠন, লিখন আৰু ব্যৱহাৰিক জ্ঞান, তাৰ লগতে শুদ্ধ উচ্চাৰণ, ডিকোডিং কৰাৰ ক্ষমতা, এইখিনি ল'ৰা ছোৱালীয়ে আয়ত্ব কৰিব লাগিব। আজি ইমানে। আৰু এটা ভিডিঅ' লৈ মই অতি সোনকালে উপস্থিত হ'ম। ধন্যবাদ। ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব।